হে কৃপালু বৈষ্ণৱ সমস্ত, আমি ক্ৰমশ আগবঢ়াই অহা শ্ৰীমদ ভাগৱত শাস্ত্ৰৰ পাঠ আৰু পৰ্যালোচনাৰ অনুষ্ঠানলৈ আমি আপোনাক সবক সেৱা জনাইছোঁ। আজি আমাৰ পাঠ আৰু পৰ্যালোচনা আছে ভাগৱতৰ চতুৰ্থ স্কন্ধৰ পুৰঞ্জন সংবাদৰ কালৰ দুহিতা জৰাৰ বৰ্ণনা শীৰ্ষৰ শেষৰ অংশখিনিৰ পৰা। এহেন জানি তুমি মোক ভজিওক, ভজিলো আপুনি আহি দৰিদ্ৰক যিটো প্ৰতিপাল কৰে, এজনে তাৰ ৰজ হৰাখি কাল কন্যাবাণী শুনি মহামানী ভয়লন্ত হৰি সমতি দেৱৰো দুষ্কৰ কৰ্ম কৰিবাক চাৱে জবন ৰপতি। অপ্ৰয়াসে মোৰ মনোৰথ সিদ্ধি অদৃষ্টে ঘটাইলে আনি ভয় ৰজা ৰংগে জৰা কচাহিয়া হাসিয়া বুলিলা বাণী। হে পূৰ্বে তোক লাগি স্বামী বিচাৰিয়া আমি জ্ঞান খোচাই হে প্ৰত্যেকে তোমাক বিবাহ কৰন্ত অই তিনি ভুব নে নাই। ভাগৱতৰ চতুৰ্থ স্কন্ধত পুৰঞ্জন সংবাদ, প্ৰাচীন বহি স্বৰূপ দহ পঁচেতহৰ পিতৃক দৈৱিক সত্তা সম্পন্ন দেৱৰ্ষি নাৰদে পুৰঞ্জন
অর্থাৎ নিরঞ্জন নিরাকার ঈশ্বরের যে জীবরূপ, যি নিরাকার নিরঞ্জন ঈশ্বরের মায়ার তিনি সত্তার সংযোগত পরিপূর্ণ হয়ে অঞ্জনরূপী আশীর্বাদে পরমাত্মার বিচ্ছিন্ন হয়ে জীবাত্মারূপী দেহ তত্ত্বত প্রতিষ্ঠিত হয়। সেই পুরঞ্জন স্বরূপ জীবর মায়া আর মোহর বন্ধনত, সংসার রূপী মায়ার অরণ্যত মিগয়া করবলে যার যে মায়ার ভ্রান্তি, এই সমস্ত বিলাকক পুরঞ্জন সংবাদত পরিচয় করাই, আমাক পরিচয় করাই দিব বিচাৰিছে এই পুরঞ্জন রূপী জীবয় আশ্রয় লওয়া দেহরূপী প্রকৃতির তত্ত্বত জড়তারূপী জীবন চর্যার কেনেদরে ক্রমান্বয়ে অস্তাচলর ফলে গতিশীল হয়। জরার লক্ষণ হল, জরার স্বামী হল যবন, যবন মানেই হল চৌষষ্ঠী ব্যাধি। প্রকৃতির পঞ্চভৌতিক তত্ত্বরে গঠিত এই বিনাশীল দেহ তত্ত্বর বিনাশর প্রক্রিয়া যেন আরম্ভ হয় লাহে লাহে ক্ষণে ক্ষণে, কালর গ্রাসত পড়ি, সময়ের বন্ধনত পড়ি জীবরূপ নির্বাহ হয়ে থাকা এই দেহর এটি নির্দিষ্ট সময়ের পাছত যেন ক্ষয় হবলে আরম্ভ করে। এই ক্ষয়ের লক্ষণ সমূহক দেহতত্ত্বর জরারূপী ব্যাধিরূপী এগারী ভাজ্যার উপকরণের যোগেদি ভাগবতর চতুর্থ স্কন্ধয় আমাক বুঝাব খুঁজেছে। জীবনলে শক্তিহীন অবস্থার যেটা আগমন হয়, দৃষ্টিশক্তি, শ্রবণ শক্তি, ঘ্রাণ শক্তি আর লগতে দেহর শক্তির লগত মনের শক্তি, এই সমস্ত বিলাকেই লাহে লাহে ক্ষয় হবলে আরম্ভ করে। এয়াই হল পুরঞ্জন রূপী জীবাত্মাত প্রকৃতিরূপী জরার প্রবেশর যেন দিব্য তত্ত্ব। সেয়েহে পদে আমাক জনাইছে যে হেন জানি তুমি মুক ভজি উক ভজিলো আপুনি আসি, অর্থাৎ পুরঞ্জন রূপী জীবক জরারূপী জীবনের জড়তাস্বরূপ ব্যাধিবিলাকে যেন কইছে, স্মরণ করাইছে যে দেবঋষি নারদক ব্রহ্মচর্যরূপ সেইজনকেই মই মোর স্বামীরূপে স্বীকাৰ কৰিবলে কৈছিল আর তেখেতে মোর স্বামী হব নোৱাৰো বুলি অস্বীকার করিল। দৈবিক সাধনার ঈশ্বর তত্ত্বর পরিপূর্ণ সত্য সনাতন আনন্দময় হরির গুণ কীর্তনের যে তত্ত্ব, সেই তত্ত্বক বিদিত হয়ে জড়তার মুক্ত হয়েছে। সদায় এই তরুণ স্বরূপ হয়ে জীবনের শুদ্ধতা আর পরিপূর্ণতার জীবাত্মা আর পরমাত্মার একাত্ম তত্ত্বর সংযোগস্থল হিসাবে যেন প্রতিষ্ঠিত হয়েছে, সেইভাবেই দেবঋষি নারদ স্বরূপ ভগবন্তর ভক্তির তত্ত্বক বিদিত করা এইজন দেবঋষি প্রাচীন বহি স্বরূপ রজাজনক বিদিত করেছে যে হে প্রাচীন বহি, তুমি জীবনের সুখ ভোগ আর আনন্দর কারণে সংসারের মায়াময় মোহর বন্ধনত পড়ি তুমি এই জীবজন্তু বিলাককে যেন বলি দিছা, যাকর যোগেদি তুমি তোমার সুখর সাধনা করছা সেইবিলাকেই তোমার শত্রুর রূপ লই কেনেদরে তোমার জীবাত্মাটো কষ্ট দিবর কারণে হাতত অস্ত্র তুলি রই আছে স্মা, মৃত্যুর আগত নহয় মৃত্যুর পাছতো আমার ওসরে জরারূপী ব্যাধি হই আমার জীবনলে দুঃখ যন্ত্রণা আর কষ্ট নমাই অনার ব্যবস্থা হই, এইগারী রহস্যময়ী ভার্যাও আমার জীবনের বন্ধনের মাজত যেন কমাই পড়ে। সেয়েহে যে দরিদ্রক যেজনে প্রতিপালন করে সেইজনের যশ রাশিও ক্রমান্বয়ে জ্বলিবলে ধরে, অর্থাৎ জীবনের আনন্দ গত, জীবনের অত্যান্তিক সুখ সুখ গত, জীবনের সত্য স্বরূপর উপলব্ধি কেতিয়া হয়, নহয় তরুণ কালত, নহয় যৌবনের চঞ্চল সফল অবস্থা, জীবনের পরিপূর্ণ শুদ্ধ স্বরূপর উপলব্ধি হয় যেতিয়া আমার জীবনের শরৎ আরম্ভ হয়। সেইভাবে যোগেশ্বর কৃষ্ণই রাস ক্রিয়া করেছিল শরৎর পূর্ণিমা,
ই শরতৰ পূর্ণিমারূপী জীবনের যৌবনের সমাপ্তর পাছত আমার দেহর ইন্দ্রিয়বিলাক দুর্বল হবলে আরম্ভ করে। আমি গম নোপোৱাকৈ জড়তারূপী ভাজ্যা আমার দেহর মাজত যেন প্রবেশ হয়ে যবনরূপী রোগ আর ব্যাধির উপসর্গবিলাক আমার লগত লগ হয়ে আত্মার সন্ধানত যেন লাগি যায়, পরমাত্মার পরমার্থিক তত্ত্বর সন্ধানত যেন আমাক রমন করায়, জীবনের জড়তা আর মোহতা আর অজ্ঞানের পর আমাক মুক্ত করি পুরঞ্জনরূপী জীববিলাকক নিরঞ্জন স্বরূপ ঈশ্বরের ভক্তির রহস্য তত্ত্বর উচরলে যেন নিব খুঁজে জীবনের নশ্বরতা। জীবনের বিনাশীল গতিয়ে অবিনাশী ঈশ্বরের লগত যেন আমাক সংযোগ করাব খুঁজে এয়াই তো জড়ার রহস্যময় তত্ত্ব। যবনরূপী ব্যাধির আমার ওসরলে আগমন হয়ে আমার এই দেহর বিনাশ করে আত্মারূপী ঈশ্বরত লীন নিওয়ার ইউ তো এক দিব্য প্রক্রিয়া। সৌন্দর্য সকলে গুছয় তনুল রব রমান এ সাক্ষাতে তোমাক বিবাহ করন্তা হবর নাহি তো স্থানে অলক্ষিতভাবে সবাকে ভজিও হে যত লোক সে তেবেশে তোমার হইবে কধীন হবে লোকে অনি স্থেনিষ্ঠ তোজো স্বামী আমি পাইবা রহিষে এ উপায় পাইল বিষ্ট ও এতিক্ষণে তুমি পৃথিবিক চলা অসঙ্গে যাও কষে নাগন পুরন জনপুরী মারিয়া ভুঞ্জিও এন করিবা ভয়মন। দেবঋষি নারদর পুরঞ্জন রূপী জীবর প্রতি সচেতন বাণী, জরারূপী ব্যাধির প্রতিও থাকিবলে দিয়া সামিত্য স্বরূপ স্থানের ব্যবস্থা। যে হি জরা, তুমি এতিয়াই ব্রহ্মময় এই পুরর পরা পৃথিবীরূপী পুরঞ্জন নগরলে তুমি গমন করা। পুরঞ্জন রূপী জীবাত্মার নগরত পরমাত্মার প্রাণর স্পর্শত তুমি এই হওয়াগে ক্ষয়শীল দেহর সমস্ত সৌন্দর্যর বিনাশ করোতা, ইন্দ্রিয়স্বরূপ বাসনা বিলাককে জীর্ণ করোতা, জীবনের পরিপূর্ণ শুদ্ধতার বৈরাগ্য স্বরূপ বনবাসর শুদ্ধ পথক দর্শন করোতা, তুমিই হোবাগে পুরঞ্জন রূপী জীববিলাকর প্রত্যেকরে স্বামী। অনাকাঙ্ক্ষিতভাবেই তুমি সকলোরে স্বামিত্বক স্বীকার করিব পারিবা। ই বলি যবনরূপী চৌষষ্ঠী ব্যাধিক লগত রই
জৰাৰূপী জীৱনৰ জৰতা জীৱনৰ জৰ অৱস্থাক আমাক সাক্ষাৎ কৰোতা ভাজ্যাৰূপী আমাৰ জীৱনৰ জৰ বন্ধন প্ৰৱেশয় আমাৰ দেহ তত্ত্বত ঈশ্বৰৰ ৰহস্যময় তত্ত্ব হৈ জৰতাৰূপী আমাৰ জীৱনৰ দেহৰেই ভাজ্যাৰূপ হয়। ভাগৱতৰ চতুৰ্থ স্কন্ধই আমাৰ এই দেহ তত্ত্বত দুগৰাকী ভাজ্যাক ইতিমধ্যে সাক্ষাৎ কৰালে। এগৰাকী ভাজ্যাৰ ৰূপ হ'ল আমাৰ মনৰ মাজত, মনৰ মাজত প্ৰৱেশ হোৱা সেই দিব্য ৰহস্যময় নাৰীগৰাকী হ'ল আমাৰ মনৰ পিতৃৰূপ, আমাৰ মনৰ পবিত্ৰীৰূপ, আমাৰ মনৰ ভাৱৰূপ, আমাৰ মনৰ চিন্তাৰূপ। মনৰ ভাৱ আৰু চিন্তাক সদায় প্ৰৱেশ কৰাব পাৰি আত্মতত্ত্বৰ পবিত্ৰ শুদ্ধ বস্তুত, কিন্তু দেহৰ চৰবন্ধনত মনৰ পৰিপূৰ্ণ শুদ্ধ সাত্বিক গুণবিলাক অতিক্ৰম কৰি আত্মতত্ত্বত প্ৰৱেশ হৈ বাবেই দেহৰ জড়তাৰ বিনাশীৰ ক্ষয়ময় তত্ত্বক আমাক বুজাবৰ কাৰণে আৰু এগৰাকী দেৱীৰ স্বামিত্বক পুৰঞ্জনৰূপী জীৱাত্মাবিলাকক দৰ্শন কৰোৱা হ'ল। সেইগৰাকীৰ নামেই হ'ল জৰাৰূপী ব্যাধি। এই জৰাৰূপী ব্যাধি দেহ তত্ত্বতেই প্ৰৱেশ হ'ব পাৰে, আত্মাৰ তত্ত্বত সি প্ৰৱেশ নহয়। সেইবাবে জৰাৰ প্ৰৱেশ যৌৱন সমাপ্তৰ পাছত খুব ধীৰে ধীৰে হয়। জীৱনৰ শুদ্ধ অনুভৱবিলাক আমাক অনুভৱী কৰি বুজাবৰ কাৰণে জীৱৰ মায়ামোহৰ আসুৰিক বাহুৰ বলৰ বন্ধনবিলাক যে ক্ষণস্থায়ী, এই সমস্তবিলাকক অনুভৱ কৰাবৰ কাৰণেই আমাৰ দেহত প্ৰৱেশ হয় জৰাৰূপী ব্যাধি চৌষষ্ঠী ৰূপ। মৃত্যুৰ ওচৰলৈ আমাক নিবলৈ আহে কফ বাত পিত্ত আদি তিনিজন জমদূত। হে পজাৰে যে মোৰ সহোদৰ ভাই, হে তুমিও হোৱা ভগিনী, হে দুহানু প্ৰসাদে তিনি উলোকত সুখদে আসি বাজিনি, মোৰ লগনিয়া যত সেনাগণ ত্ৰিভুৱনে নাহি সম, বিপক্ষ পূৰক ধ্বংসীবা কলাগি সাক্ষাতে যে হেন যম, এটিখনে সবে মুহুৰৱা দেখে এ চপকৰে যালৰি, হে ৰাজাৰ পচন্দ দেশক পাই হে চলি গল যৰি, অ প্ৰজাৰ সহিতে কালৰ দুহিতা অপৰ্যতি ফুৰে মোহিত, ভয় নিপতিৰ প্ৰসাদে তাহাৰ অনাহিকে কাহিত, হৰিৰা গৰিয়া যত সেনাগণ, এই ত্ৰিভুৱনত যাৰ সমান কোনো নাই, বিপক্ষ পূৰক অৰ্থাৎ পুৰন্দনৰূপী দেহ পূৰক জড়তাৰূপী বিনাশশীল পুৰলৈ লৈ যোৱাৰ ব্যৱস্থা, ধ্বংসীবাক লাগি সাক্ষাতে জেহন জম, মই জড়াৰূপী কালৰ দুহিতাই মোৰ যৱনৰূপী চৌষষ্ঠী ব্যাধিৰূপী সেনাক মই লগত লৈ
যেতিয়াই পুৰঞ্জন ৰূপী দেহবিলাকত মোৰ প্ৰৱেশ হৈ যাব তেতিয়াই দেহৰ শক্তি সামৰ্থ আৰু দেহৰ সৌন্দৰ্য এই সমস্তবিলাক মোৰ অধীন হৈ মই সমস্তবিলাককেই চঞ্চলতাৰ পৰা মুক্ত কৰি আত্মৰূপী ঈশ্বৰৰ সৰতাৰূপী ৰহস্য তত্ত্বত মই সকলোবিলাকক লীন দিয়াব খোজো। ভগৱন্ত ঈশ্বৰ কৃষ্ণয়ো বৈকুণ্ঠ প্ৰয়াণৰ সময়ত তেওঁ চৰণত হৰৰ সন্ধান লগাইছিল জৰাৰূপী ব্যাধৰ যোগেদি। ভগৱন্ত কৃষ্ণৰ দেহ তত্ত্বৰ অক্ষয় অব্যয় ঈশ্বৰ তত্ত্বৰ শৰণাপন্ন হ'ল জৰতাৰূপী ব্যাধি, জৰতাৰূপী জৰা ব্যাধ। ভগৱন্তৰ অৰুণ চৰণ স্পৰ্শ কৰি জৰা ব্যাধৰ জৰতা আৰু অজ্ঞান তত্ত্ব চৈতন্য ঈশ্বৰৰ সনাতন সত্যত একাত্ম হৈ গুচি গ'ল। এই জৰতাৰূপী চৌষষ্ঠী ব্যাধিৰ লগ কালৰূপী সময়ৰ দুহিতা স্বৰূপ আমাৰ জীৱৰ বন্ধন অজ্ঞান আৰু অবিদ্যাৰ বিনাশশীল ক্ষয়শীল তত্ত্বক ঈশ্বৰ তত্ত্বৰ সনাতন সত্যত লীন নিয়াবৰ কাৰণেই আমাৰ ওচৰলৈ আগমন হয় ক্ষয়শীল দেহৰ বিনাশশীল জৰাৰূপী জীৱনৰ সত্য তত্ত্ব ভাজ্যাৰূপ আমাক জীৱৰ বন্ধনৰ পৰা ঈশ্বৰ তত্ত্বৰ অনন্তমুখী তত্ত্বৰে গতিশীল কৰি দিয়াৰ দিব্য ব্যৱস্থা। ভাগৱতৰ চতুৰ্থ স্কন্ধৰ কালৰ কন্যাৰূপী জৰাৰ যৱনৰূপী চৌষষ্ঠী ব্যাধিৰূপী সেনাৰ লগত একত্ৰে আমাৰ দেহত প্ৰৱেশ হৈ নিৰ্দিষ্ট সময় হোৱাৰ লগে লগেই আমাৰ জীৱনলৈ জৰতা নামিব, আমাৰ দৃষ্টিশক্তি হ্ৰাস পাব, আমাৰ অন্ন গ্ৰহণ কৰি তাক পোষণ কৰিব পৰাৰ যি শক্তি আৰু সামৰ্থ্য ক্ৰমান্বয়ে লাঘৱ হ'ব, ভোক নলগা হ'ব, পিয়াহ নলগা হ'ব, লগে লগে আমাৰ অন্ন কমি আহিব, আমাৰ জীৱনৰ শক্তি সামৰ্থ্য ক্ৰমান্বয়ে হ্ৰাস পাব, দৃষ্টিশক্তি হ্ৰাস হ'ব আৰু শেষত অষ্টাচলত অষ্ট যোৱা সূৰ্যৰ দৰে আমাৰ জীৱনৰূপী সত্যস্বৰূপ ঈশ্বৰ তত্ত্ব দেহৰূপী বন্ধনৰ পৰা মুক্ত হৈ সনাতন ঈশ্বৰৰ সত্য তত্ত্বত লীন যাব। কালৰ দুহিতা কন্যাৰূপ এই জৰাৰূপী ব্যাধি আমাৰ জীৱনৰ চৰম সত্য। যিদৰে ভগৱান শিৱৰ কাৰণে কালকূট হ'ল অবাঞ্চিত সত্য, ঠিক সেইদৰে আমাৰ কাৰণেও জৰতাৰূপী জীৱনৰ জৰতা ক্ষয়শীল অৱস্থাও আমাৰ জীৱনৰ এক অবাঞ্চিত আৰু অনাকাংক্ষিত সত্য। মৃত্যুৰূপী জীৱনৰ মুখ্য ধামলৈ ঈশ্বৰ তত্ত্বত বিলীন হ'বলৈ আমাৰ ওচৰলৈ যৱন ৰূপেৰে ব্যাধি নামিব, জৰতাৰূপেৰে কালৰ দুহিতা আমাৰ দেহ তত্ত্বত প্ৰৱেশ হ'ব সময় অনুসৰি। এই সত্যক যাতে আমি মানি ল'ব পাৰোঁ, পুৰঞ্জন ৰূপী সংসাৰৰ মায়া আৰু মোহৰ বন্ধনত নিমজ্জিত হৈ থকা আমাৰ এই জীৱাত্মাৰূপী পুৰঞ্জন নিৰঞ্জন ৰূপী ঈশ্বৰ কৃষ্ণৰ নিৰাকাৰ তত্ত্বত যাতে শুদ্ধভাৱে প্ৰৱেশ হৈ জীৱনৰ আচল সত্য হ'ল ৰাম, জীৱনৰ আচল সত্য হ'ল কৃষ্ণ, ৰাম কৃষ্ণস্বৰূপ নিৰ্গুণ নিৰাকাৰ হৰিৰ পৰম পবিত্ৰ তত্ত্বত লীন যোৱাৰ ৰহস্যময় ব্যৱস্থা হৈ জড়তাৰূপী চৌষষ্ঠী ব্যাধিৰূপী যৱন আমাৰ জীৱনৰ লগত সংযুক্ত হৈ থাকিব। ভগৱন্ত প্ৰভুৰ ভক্তিৰ ৰহস্য তত্ত্ব হৈ আত্মতত্ত্ব দেহ তত্ত্ব পৰমাৰ্থিক তত্ত্ব সমস্তবিলাকক এক কৰি আমাৰ জীৱনৰ দুগৰাকী ৰহস্যময় নাৰী, এগৰাকীৰ নাম হ'ল মনৰ পিতৃৰূপী ভাজ্যা আৰু অন্যগৰাকী কালৰ দুহিতাস্বৰূপ জড়তাৰূপী দেহ তত্ত্বৰ বিনাশীল ক্ষয়শীল যৱনৰূপী চৌষষ্ঠী ব্যাধিৰ আমাৰ লগত সংযোগ। এই সমস্তবিলাক বন্ধনৰ পৰা মুক্ত কৰি দিয়াৰ ব্যৱস্থাই হ'ল ভাগৱত ভগৱন্তৰ ঐশ্বৰিক ঈশ্বৰ তত্ত্বৰ অনন্তমুখী ঈশ্বৰৰ অন্তৰংগ হৃদয়ৰ গভীৰ ঐশ্বৰীয় অনুৰাগ। ভগৱন্ত প্ৰভুৰ ভক্তিৰ যদিহে ব্যৱস্থা নহয়, ঈশ্বৰ কৃষ্ণৰ অৰুণ চৰণ আমাৰ যদি সাক্ষাৎ নহয়, সাধুৰ সংগত প্ৰাচীন বহিস্বৰূপ পুৰাতন তত্ত্বয়ো দেৱঋষিস্বৰূপ ঈশ্বৰৰ নিৰাকাৰ তত্ত্বক সাধনা কৰা দৈৱিক গুণ সম্বলিত গুৰুৰ পৰা জীৱনৰ ৰহস্য তত্ত্ব পুৰঞ্জন সংবাদ ৰূপেৰে শ্ৰৱণ কৰি
জীৱনৰ জড়তাৰূপী বন্ধন অজ্ঞানৰূপী জড়তাৰ পৰা মুক্ত কৰাৰ ব্যৱস্থা হৈ ভাগৱতৰ চতুৰ্থ স্কন্ধই পুৰঞ্জন স্বৰূপ জীৱাত্মাবিলাকক নিৰঞ্জন স্বৰূপ পৰমাত্মাৰ লগত যেন লীন নিয়াব খুজিছে। কবিৰ উপদেশ হে পুৰঞ্জন কথা নাহি অন্য কথা সাক্ষাতে অমৃত সম সাবধান মনে শুনি সর্বজনে অহেলায় বাঞ্ছি জ বৃথা কথা কই কৃষক মৰয় অশাস্ত্ৰ তত ন ধৰি হে ভোজনী শৰাধ একোকে নবাধে অকৃষক নব নিহৰি কোন ভাগৱতে শৰাধক ৰাই নে যজমান যদি আক পঢ়িবাক শুনিবে নোৱাৰে কাণ কৰে গজ গজি এ বৈবশত দুতে তেতিখনে ধৰে তাহাৰো নাহি অন্যায় কৰন্তে বেদ তাত পৰ্য হৰাই লবে নিশেষ হে সুবৰ্ণ নেতৰ পাগুৰি পাতৰ অদগলা নিবে কান্তি হে অন্যায় কৰিয়া যি ধন আৰ্জিলা হে আপোন প্ৰাণ কাংকি হে তোমাৰ কাৰ্যত কিছু নলাগয় অভাজাক পুত দিবে হে অন্যায় মাতহে পথৰ সমল হে যমদতে বান ধিনিবে হে নজানি যত্নে হৰিৰ চৰণে কৰি অদৃহ বিশ্বাস বেদৰ বিহিত খনি কোনেৰিবা হে নাশাত যাবে নিশ্বাস হে ৰত্নাকৰমীশ সংসাৰত্ৰামিশ্ৰ তৰি বাক কৰা যত্ন হে
हे भागवत नाम भक्त बेहुआल ओ पाइबे को भक्ति रत्न हे मुहुर वसन जिहु क सिहु क এসাঁচত চিত দিওক হে সবে লোকে ডাকি ৰাম কৃষ্ণ নাম এ যম পুৰবন চিওক হে যম পুৰবন চিওক হৰি ৰাম হে ৰাম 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 সংসাৰ হ'ল তামিস্য স্বৰূপ তামসিক মোহ আৰু মায়াৰ বন্ধন এই তামিস্য স্বৰূপ তামসিক মোহ আৰু মায়াৰ বন্ধনৰূপী আমাৰ এই সংসাৰত জীৱনৰ সত্য শুদ্ধ পথলে ভাগৱত স্বৰূপ ভগৱন্তৰ এই শাস্ত্ৰৰ পবিত্ৰ কথাই আমাক ঈশ্বৰ তত্ত্বৰ আনন্দময় অনুভৱ সাক্ষাৎ কৰাব। সেইবাবে কবি ৰত্নাকৰ মিশ্ৰই তামিস্বৰূপী সংসাৰৰ বন্ধনৰ পৰা জীৱৰূপী পুনৰজন মুক্ত হোৱাৰ দৰে আমাকো ভাগৱতৰ পদে আমাক আগবঢ়োৱা উপদেশৰ আৰ্হি আমি জীৱনত পালন কৰি বেদৰ শিৰুৰত্নস্বৰূপ গোবিন্দৰ গুণ কীৰ্তন যশ আৰু উপাসনাৰ শ্ৰেষ্ঠ ভক্তিৰ পথক আমি অনুসৰণ কৰি সুবৰ্ণৰ সাত্বিক গুণক আমি শিৰৰ পাগুৰি ৰূপেৰে বৰণ কৰি অন্যায় অধৰ্ম এই সমস্তবিলাকক আমি জীৱনত ত্যাগ কৰি আমি মৃত্যুমুখী জীৱ যমৰূপী যমপুৰী নগৰলৈ আমাৰ জীৱনৰ যাত্ৰা জন্ম হওঁতেই আৰম্ভ হ'ল। এই মৃত্যুৰূপী বন্ধনৰ পৰা জীৱক মুক্ত কৰে ঈশ্বৰস্বৰূপ ভগৱন্তৰ ভাগৱতৰ ভক্তিস্বৰূপ ঈশ্বৰ তত্ত্বই। সেইবাবে কবি জনাই উপদেশৰ আৰ্হিৰে আমাক জনালে বুজালে আৰু শিকালে যে বৈৱস্বত স্বৰূপ সূৰ্যস্বৰূপ ঈশ্বৰৰ সনাতন সত্তাৰ এই বৈৱস্বত মনুৰ যুগতেই আমি প্ৰত্যেকেই মানৱ ৰূপেৰে জীৱন পাই ভগৱন্তৰ সত্য ভাগৱতময় ঈশ্বৰ তত্ত্বৰ নিৰাকাৰ ৰূপক সাক্ষাৎ কৰাৰ সুযোগ আৰু সুবিধা পাৰোঁ। নৰতনু লাভ কৰি ভগৱন্তৰ পবিত্ৰ গুণ যশ আৰু লীলাক যদি আমি আওকাণ কৰি সম্পূৰ্ণস্বৰূপ মৃত্যুময় জীৱনৰ দুখ যান্তনা মোহৰ বন্ধনৰ মাজলৈ যদি আমি আমাৰ জীৱনক আগুৱাই লৈ যাওঁ তেতিয়াহ'লে জীৱনৰ দুখ কষ্টৰূপী যান্তনাৰ সম্পূৰ্ণ মোহৰ বন্ধনে আমাক আৱৰি ধৰিব। সেয়েহে ৰামকৃষ্ণ হৰি পবিত্ৰ নাম স্মৰণ কৰি যমপুৰীস্বৰূপ মৃত্যুৰ দুখময় যান্তনাৰ পৰা আমি নিজকে মুক্ত কৰি ঈশ্বৰস্বৰূপ কৃষ্ণৰ পবিত্ৰ ভক্তিৰ ৰহস্য তত্ত্বৰ যোগেদি আমাৰ জীৱনক আনন্দময় হৰিৰ লগত বিলীন কৰাব লাগিব। ভাগৱতৰ চতুৰ্থ স্কন্ধৰ পুৰঞ্জন সংবাদৰ কবিৰ উপদেশে জীৱাত্মা পৰমাত্মাৰ একাত্মৰূপ ভাগৱত ভগৱন্তৰ অৰুণ চৰণত আমি আশ্ৰয় লৈ সাধুৰ সংগত ভগৱন্তৰ পবিত্ৰ নাম গুণ যশ আৰু লীলাৰ শ্ৰৱণ কীৰ্তন ভক্তিৰ আনন্দময় তত্ত্বৰে আমাৰ জীৱনক যাতে আমি মুখ্য ধামৰূপী কৃষ্ণৰ চৰণলৈ আমি লৈ যাব পাৰোঁ এই ব্যৱস্থাৰ উপদেশ ভাগৱত শাস্ত্ৰই আমাক আগবঢ়ালে। সেই কৃপালু বাপ বান্ধৱাই সমস্ত পুৰঞ্জন সংবাদৰ নৱম ভাগী পাঠ আৰু পৰ্যালোচনাৰ আমি সামৰণিৰ সেৱা ধৰিব বিচাৰিছোঁ। অহা দশম ভাগী পাঠ আৰু পৰ্যালোচনাত স্ত্ৰী আসক্ত পুৰঞ্জনৰ স্ত্ৰীৰূপ প্ৰাপ্তি এই পবিত্ৰ ৰহস্যময় তত্ত্বৰ পাঠ আৰু পৰ্যালোচনা আমি দশম ভাগী পুৰঞ্জন সংবাদৰ পাঠ পৰ্যালোচনাৰ পৰা আমি আগবঢ়াবলৈ যত্ন কৰিম। আমাৰ পাঠ আৰু পৰ্যালোচনাত অজানিতে যদি কিবা ভুল ভ্ৰান্তি ৰৈ গৈছে সেই কৃপালু বৈষ্ণৱ সমস্ত আপোনা সবৰ সেৱক বুলি সমস্ত দোষাদোষ মৰিহণ কৰিব বুলি আশা ৰাখি আজিৰ আমাৰ পাঠটো পৰ্যালোচনাৰ সামৰণিৰ সেৱা ধৰিছোঁ।
আহাৰি অৰাম জয় গুৰু শংকৰ মাধৱ কৃষ্ণ।